মৰ মজালৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই কৃষ্ণাক্ষী। কৰোনা মহামাৰী সংক্ৰমণৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি স্বাস্থ্য বিভাগে স্থানীয় চিকিৎসালয়সমূহত ৰেপিড টেষ্টৰ ব্যৱস্থা কৰিছে। অনুৰূপভাৱে সৰ্বসমূহীয়া স্বাস্থ্যকেন্দ্ৰতো 12 অক্টোবৰৰ পৰা 14 অক্টোবৰলৈ এই টেষ্টৰ ব্যৱস্থা কৰা হৈছে। আনফালে আজি স্বাস্থ্য বিভাগৰ পৰা সৰভোগৰো বৰনগৰ ছোৱালী উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয়ৰ লগতে বৰনগৰ বিদ্যা মন্দিৰৰ ছাত্ৰ ছাত্ৰীসকলক ৰেপিড টেষ্ট কৰে। ৰেপিড টেষ্ট কৰা দলটোত স্বাস্থ্যকৰ্মী স্তম্প শৰ্মা, বুলি বৰ্মন, ৰহিম তালুকদাৰ, ধ্ৰুৱজ্যোতি কলিতা, মঞ্জু বৰ্মন, আলালুদ্দিন উপস্থিত থাকে। আনফালে সৰভোগৰ সাংবাদিক শহীদুল আলিয়াই দলটোক সহায় কৰে। নমস্কাৰ, মই বৰনগৰ ছোৱালী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ভাৰপ্ৰাপ্ত অধ্যক্ষা পাপৰি দাস। 21 ছেপ্টেম্বৰৰ পৰাই আমাৰ বিদ্যালয়সমূহ ক্লাছ আৰম্ভ কৰা হৈছে। ক'ভিড প্ৰট'কল সকলো নীতি নিৰ্দেশনা মানি পেলাই শ্ৰেণীসমূহ আমি আৰম্ভ কৰিছোঁ। সপ্তাহত 3 দিনকৈ নৱম শ্ৰেণী আৰু দ্বিতীয় বৰ্ষৰ ক্লাছ আৰু সপ্তাহত 3 দিনকৈ দশম শ্ৰেণী আৰু প্ৰথম বাৰ্ষিকৰ ক্লাছ আৰম্ভ কৰা হৈছে। আজি চৰকাৰী নিৰ্দেশ মৰ্মে স্বাস্থ্য বিভাগৰ তৰফৰ পৰা আমাৰ ছাত্ৰীসমূহৰ ৰেপিড এণ্টিজেন টেষ্ট কৰোৱা হৈছে, ক'ভিড টেষ্ট কৰোৱা হৈছে। সকলো ছোৱালীৰে ক'ভিড টেষ্ট পৰীক্ষাৰ ফলাফল নিগেটিভে ওলাইছে। মন্টু কুমাৰ মহন্ত, ৰিপৰ্ট, দৈনিক টাইম।